সোমাই গৈছে নেকি, কিবা ভয় ভয় লাগিছে নেকি? লাগিছে ন? খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভালেই হ'ব। আজি মই এটা জোৰণৰ ব্লগ বনাম বুলি ভাবিছোঁ আৰু জোৰণ আছে 3:30 বজাত আৰু ইয়াত কেমেৰা চেমেৰা লৈছোঁ। কেমেৰা মানে এইটো সৰু আৰু ডাঙৰ আছে, সেইটো ল'ব আৰু এতিয়া এক্সট্ৰাকৈ লৈছোঁ। আৰু আপোনালোকে জোৰণখন গোটেইখিনি আপোনালোকক মই দেখুৱাম আৰু মোৰ প্ৰথম চেনেলটোত আপোনালোকে ভিডিঅ'টো বিয়াৰ ভিডিঅ' চাই ভাল পায়, সেইকাৰণে ভাবিলোঁ ছেকেণ্ড চেনেলটোত এটা বিয়াৰ ব্লগ বনাই দিওঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব, কাটি নিদিব। আৰু এতিয়া আমি যাব ওলাইছোঁ মোৰ নিতুৰ ঘৰত আৰু তেওঁৰ ঘৰৰ পৰা আমি সেই য'ত আছে বিয়াখন সেই তাত আমি যাম। মানে যা যোগাৰখিনি কৰি আছে, যিখিনি কৰিব লগা কাম সেইখিনি কৰি আছে। অকল আমাৰ চব ফিটিং হৈ গ'ল, মানে কেমেৰা চেমেৰা এই আমব্ৰেলা চামব্ৰেলা লগা ল'লে আৰু এয়া এইটোৱে এয়া ডি এছ এল আৰ এইটো ঠিক কৰি আছে। আৰু এইফালে এই ধনৰো হ'ল, মানে এইখিনি কৰা হ'ল। আৰু এতিয়া আপোনালোকক মই ভিতৰলৈ গৈ কি হৈ আছে মানে সেইখিনি বস্তু আপোনালোকক দেখুৱাম। মানে ভিতৰত মানে ফটো শ্বুটটো কৰা নাই, বাহিৰত কৰিছে। বাহিৰত কৰিলে বোলে ভাল হয়। আৰু এয়া মোৰ পিছফালে নিতু আৰু ধনে এইটো কাম কৰি আছে। আপোনালোকক মই দেখুৱাম আৰু কইনাৰ লগত ইণ্ট্ৰডিউচ কৰাই দি আছোঁ। আপোনালোকে আকৌ চাই থাকিব ভিডিঅ'টো। অকণমান ফটো শ্বুট আৰু ভিডিঅ' শ্বুট সেইখিনি হোৱাৰ পাছত আপোনালোকক মই কইনাৰ লগত ইণ্ট্ৰডিউচ কৰাই দিম। গৈ আছোঁ সিহঁতৰ ওচৰলৈ আৰু সিহঁতৰ ওচৰৰ পৰা অকণমান দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক কেনেকুৱাকৈ কি ডিৰেকশ্যন দিয়ে, চাই লওক আপোনালোকেও আৰু ময়ো চাওঁ আপোনালোককো দেখাই আছোঁ। কোনোসকল কইনাৰ ফটো শ্বুটখিনি চলিয়ে আছে, তাৰ মাজতে বোলো আপোনালোকক কইনাক অলপ চিনাকি কৰি দিওঁ সেই বুলিয়ে ওলালোঁ। আৰু এতিয়া আপোনাক কইনাক অকণমান চিনাকি কৰি দিছোঁ আপোনালোকক। আপোনাৰ নামটো কি আছে? নমিতা তালুকদাৰ। আজি কেনেকুৱা লাগিছে আপোনাৰ, মানে আজি আপোনাৰ জোৰণ, কিয় মনত ভয় চয় লাগিছে নেকি? অনুভূতি কেনেকুৱা আপোনাৰ আজিৰ দিনটো? যেতিয়া আপোনাৰ ধৰিবই পৰা নাই হয় নেকি, ভয় ভাৱ আহিছে, সোমাই গৈছে নেকি, কিবা ভয় ভয় লাগিছে নেকি? লাগিছে ন? ঠিক আছে। আৰু এনেই আপোনাৰ কেনেকৈ হ'ল, আপোনাৰ এৰেঞ্জ মেৰেজ নে লাভ মেৰেজ হ'ল? এৰেঞ্জ মেৰেজ। কোনে এৰেঞ্জ কৰিলে? মাহঁতে কৰিলে। ঠিকে আছে বাৰু। তেখেতে আহি থাকে আপোনালোকৰ মাজে মাজে, আহে নে নাহে? ইয়াত নাহে। নাহে ন? কালি আহিব নে নাহে? কালি আহিব ন? ঠিক আছে। আপোনালোকক বন্ধুসকল, আপোনালোকক মই চিনাকি কৰি দিলোঁ আৰু বাকী জোৰণখিনি আহিব, সেই জোৰণখিনি আপোনালোকক মই দেখুৱাম। আৰু এতিয়া তেখেতসকলৰ অলপ কাম আছে বোলে, সেইখিনি কৰি লওক, তাৰপিছত মই জোৰণখিনি আপোনালোকক দেখুৱাই আছে। তাতে আছিল ডিম্পি এজনে, বজাৰখন লাগবনে?
আপনাদের জোরণখিন গোটেখিন দেখালো আর কইনাকো দেখালো কইনাজনী মানে ভালেই লাগিছে আপনার কেনকা লাগিছে কইনাজনী ধুনিয়া লাগিছে নে বা ভিডিওটো কেনকা লাগিছে সেইখিনি গোটেখিন আপনাদের কমেন্ট করে জানাবো আর পুনের একটা নতুন ভিডিও অনার প্রতিশ্রুতি আজিলে ধন্যবাদ।